নমস্কাৰ বন্ধু বান্ধৱীসকল, প্ৰীতি হোম কিচেনৰ ফালৰ পৰা মই প্ৰীতি আজি আপোনালোকৰ বাবে লৈ আহিছোঁ আটাৰে বনোৱা এটা মচমচীয়া কচুৰিৰ ৰেচিপি। কচুৰিটো খাবলৈ সকলোৱে ভাল পায়, কিন্তু বাহিৰৰ পৰা কিনি অনা কচুৰিটোৱে ক্ষতি কৰে বুলিয়ে বহুতে হয়তো খাবলৈ টান পায়, কাৰণ ময়দা দি বনোৱা থাকে বাহিৰত যোনটো কিনি আনে, আৰু ভিতৰত যোনটো ষ্টাফিং থাকে সেই ষ্টাফিংটো তেওঁলোকে কি ব্যৱহাৰ কৰে আমি নাজানো। সেইকাৰণে আপুনি ঘৰতে একেবাৰে সহজতে আটা দি বনাই ল'ব পাৰিব এই কচুৰিটো। আটাৰে বনোৱা কচুৰিটোৱে খালে ক্ষতিও নকৰে। তেতিয়াহ'লে বলকচোন ভিডিঅ'টোৰ মাজলৈ। কচুৰিটো বনাবৰ কাৰণে প্ৰথমতে মই ষ্টাফিংটো ৰেডি কৰি লওঁ। ষ্টাফিঙৰ কাৰণে 1 চামুচ তেল গৰম কৰি লৈছোঁ। তেলটো ভালদৰে গৰম হৈ যোৱাৰ পিছত ইয়াত মই আধা চামুচ জিৰা এড কৰি দিছোঁ। এটা মিডিয়াম চাইজৰ পিঁয়াজ মিহিকৈ কাটি পেলাই এড কৰি দিছোঁ। লগতে 1 চামুচ আদা নহৰু পেষ্ট এড কৰি দিছোঁ। এইখিনি অকণমান ফ্ৰাই কৰি ল'ম, মানে পিঁয়াজৰ কালাৰটো অকণমান সলনি হৈ যায় যাতে, আৰু মানে আদা নহৰুৰ গোন্ধটো, কেঁচা গোন্ধটো নাইকিয়া হৈ যায়, সিমান দেৰিয়ে ফ্ৰাই কৰিব লাগে। পিঁয়াজখিনি ফ্ৰাই হোৱাৰ লগতে ইয়াত আমি শুকান মছলা এড কৰি দিম। শুকান মছলাত মই লৈছোঁ আধা চামুচ হালধি পাউডাৰ, আধা চামুচ লাল মিৰ্চ পাউডাৰ, আধা চামুচ ধনিয়া পাউডাৰ। ইয়াত মছলা পৰিমাণটো নিজৰ হিচাপ অনুসৰি এড কৰিব পাৰে। লগতে আধা চামুচ মই গৰম মছলাও এড কৰি দিছোঁ। নিমখ এড কৰি দিছোঁ সোৱাদ অনুসৰি, বা আধা চামুচ। এইখিনি এতিয়া ভালদৰে মিলাই ল'ম। মছলাখিনি ভালদৰে মিহলি হৈ যোৱাৰ পিছত, বা এইটো অকণমান ফ্ৰাই কৰাৰ পিছত, মানে বহুত বেছি সময় নহয়, 20-30 ছেকেণ্ডমান ফ্ৰাই কৰাৰ পিছতে ইয়াত আমি এড কৰি দিম বইল কৰি থোৱা আলু। মই ইয়াত 3টা আলু লৈ লৈছোঁ। আলুকেইটা হাতেৰে মেছ কৰি পেলাই এড কৰি দিম। আপোনালোকে কদ্দুকছ কৰিও এড কৰিব পাৰে, যদি গৰম নহয় ঠাণ্ডা হৈ যায় নহয় তেতিয়াহ'লে কদ্দুকছ কৰিয়ে এড কৰিব। মোৰ আলুকেইটা গৰম আছিলে যিহেতু হাতেৰে মেছ কৰি এড কৰি দিছোঁ। হাতে মেছ কৰোঁতেও অকণমান ধ্যান ৰাখিব যাতে ইয়াত গোটা গুটিটো নাথাকে। এই আলুৰ ষ্টাফিংটো যদি আপোনালোকে আৰু অলপ টেষ্টি কৰিব বিচাৰে, তেতিয়াহ'লে ইয়াত আধা চামুচ আমচুৰ পাউডাৰ এড কৰিব পাৰে, বা জালুকৰ পাউডাৰ এড কৰি দিব পাৰে আধা চামুচ জিৰা পাউডাৰো এড কৰিব পাৰে। আলুৰ এই ষ্টাফিংটোত মছলাবোৰ নিজৰ পচন্দ অনুসৰি এড কৰিব পাৰে। ইয়াত যদি কিবা আপুনি স্কিপ কৰিব বিচাৰে স্কিপো কৰিব পাৰে। লগতে যদি ধনিয়া পাত এড কৰিব বিচাৰে ধনিয়া পাত মিহিকৈ কাটি এড কৰি দিব পাৰে, বা কচুৰি মেথিও এড কৰিব পাৰে। আনফালে মই আটা লৈ লৈছোঁ। আটাখিনি মই 1.5 কাপ আটা লৈছোঁ। আটাৰ পৰিমাণটো নিজৰ হিচাপ অনুসৰি এড কৰিব পাৰে। আটাখিনি নিমখ এড কৰি দিম সোৱাদ অনুসৰি, বা আধা চামুচতকৈ কম নিমখ এড কৰি দিম। লগতে আধা চামুচ অজৱাইন হাতেৰে ক্ৰিছ কৰি এড কৰি দিছোঁ। আৰু ইয়াত মই 2 চামুচ ঘিউ এড কৰি দিছোঁ। ঘিউ জেগাত আপোনালোকে ইয়াত ৰিফাইন তেলো এড কৰিব পাৰে, কিন্তু ঘিউ দি পেলাই যেতিয়া বনাই নহয় তেতিয়া কচুৰিটো কি হয়, খাস্তা হয়, মানে পূৰা মচমচীয়া হয় আৰু ভাল হৈ থাকে, মানে বহুত সময়লৈকে ভাল হৈ থাকে, মানে এইটো যেনেকুৱা মচমচীয়া থাকে নহয় তেনেকুৱাই থাকে। ঘিউ এড কৰি পেলাই ভালদৰে মিলাই ল'ম এইখিনি। আৰু যেতিয়া মিলাব নহয় হাতেৰে লাড়ু বান্ধি চাব, মানে হাতখনেৰে অকণমান আটা লৈ পেলাই টিপা মাৰি চাব। যদি আটাটো একদম গোটা বান্ধি যায় তেতিয়াহ'লে জানিব যে এইটো একদম পাৰফেক্ট জোখৰ হৈছে, মানে ঘিউটো ভালদৰে সানি ল'ব লাগিব। আৰু যদি লাড়ুটো বান্ধি নাযায় তেতিয়াহ'লে জানিব যে আটাটোত আমাক ঘিউ বা তেল আৰু অকণমান প্ৰয়োজন হ'ব। এই কচুৰিটো একদম পূৰা মচমচীয়া বনাবৰ কাৰণে আটাটো মানে ভালদৰে মইন দিয়াটো বহুতেই জৰুৰী। এতিয়া মই ইয়াত পানী এড কৰি এইটো এটা ডো ৰেডি কৰি ল'ম। ইয়াত পানী এড কৰোঁতে এবাৰতে পানী এড কৰি দিব নালাগে, কমাই কমাই পানী এড কৰি পেলাই এইটো এটা আমি কোমল ডো ৰেডি কৰি ল'ম। যেনেকৈ আমি ৰুটিৰ কাৰণে ডো বনাওঁ নহয়, ঠিক তেনেধৰণে। মানে এই ডোটো যদি টান হয় নহয় তেতিয়াহ'লে কচুৰিকেইটা ভাল নহ'ব, ঢিলাই হ'ব লাগে। আৰু বহুত বেছি ঢিলা হৈ গ'লেও তেলৰ পৰিমাণটো বেছিয়ে লাগি যাব। ইয়াৰ জোখটো মানে একদম পূৰা ধুনীয়াকৈ আমি যেনেকৈ ৰুটিৰ কাৰণে ৰেডি কৰোঁ নহয়, ৰুটিতকৈ অকণমান কোমল হ'ব লাগে। আটাখিনি ৰেডি হোৱাৰ পিছত 15 মিনিটৰ কাৰণে ঢাকি পেলাই ৰেষ্ট কৰিবলৈ দিম। 15 মিনিটৰ পিছত আকৌ এবাৰ আটাখিনি ভালদৰে মঠি ল'ম। মঠি লোৱাৰ পিছত ইয়াৰ লৰি কৰি ল'ম। যদি কচুৰিটো আপোনালোকে ডাঙৰ চাইজৰ বনাব বিচাৰে লৰিটো ডাঙৰকৈ কৰিব, মানে যেনেকৈ আমি ৰুটিৰ কাৰণে কৰোঁ তেনেকৈ। মই আজি মিডিয়াম চাইজৰ কচুৰি বনাম, তাৰ কাৰণে মই পুৰি সমান লৰিটো কৰি লৈছোঁ। লৈ মানে লাড়ুটো হাতৰ তলুৱা দুখনত দি পেলাই লাড়ুটো ধুনীয়াকৈ গোল কৰি ল'ম, আৰু গোল হৈ যোৱাৰ পিছত বুঢ়া আঙুলিটোৰে টিপি এইটো এটা ধুনীয়াকৈ বাতি শ্বেপ বনাই ল'ম। মানে আটাটো যিহেতু আমি কোমলকৈ লগাইছোঁ তাৰ কাৰণে এইটো একদম ধুনীয়াকৈ গোল মানে বাতি শ্বেপ হৈ যায়। আঙুলিটোৰে টিপি দিব লাগে। অকণমান মানে প্ৰেক্টিচ কৰিলে ধুনীয়াকৈ হৈ যায়। আৰু গোলকৈ যেতিয়া বাতি শ্বেপত আহি যাব নহয় তেতিয়া আমি ইয়াত ষ্টাফিং যোনটো আলুৰ মছলা আমি ৰেডি কৰি ৰাখিছিলোঁ সেই মছলাটো এড কৰিম। মছলাটো এড কৰিবৰ কাৰণে এনেকৈ আপোনালোকে লাড়ু বনায়ো ল'ব পাৰে, বা ডাইৰেক্ট চামুচ দি পেলাইও এড কৰিব পাৰে। মই আপোনালোকক দেখাবৰ কাৰণে লাড়ু বনাই লৈছোঁ, কিন্তু লাড়ু বনালে মই ইমান সুবিধাজনক নাপাওঁ, সেইকাৰণে মই ডাইৰেক্ট চামুচ দি পেলাই কৰোঁ। আৰু ইয়াত দেখিছেনে লাড়ু বনাই পেলাই লাড়ুটো মানে যোনটো আলুৰ মছলাটো হয় আৰু মছলাটো লাড়ু বনাই পেলাই কচুৰিটোৰ ভিতৰত এড কৰাৰ পিছত মানে ধুনীয়াকৈ আমি এইটো একদম ধুনীয়াকৈ চিল কৰি দিম। আটা যিহেতু কোমল হয় একেবাৰে সহজতে চিল হৈ যায়, কিন্তু লাড়ু বনাই ল'লে অকণমান অসুবিধা হয়। লাড়ুটো অকণমান যদি ডাঙৰ চাইজৰ হয় নহয় তেতিয়া মানে অকণমান প্ৰব্লেম হৈ যায়। সেইকাৰণে চামুচ দি মই মানে মোৰ কাৰণে বেছি সুবিধাজনক হয় চামুচ দি এড কৰাটো। আৰু আপোনালোকে যোন
যোনটোৱে ভাল পায় সেইটো হিচাপতে কৰিব পাৰে আৰু ধুনীয়াকৈ কচৰিটো একদম ধুনীয়াকৈ বন্ধ হৈ যোৱাৰ পিছত ইয়াত ফাটা চিটা চিন ৰাখিব নালাগে ধুনীয়াকৈ যেতিয়া সমান হৈ যোৱাৰ পিছত আকৌ এবাৰ গোল কৰি পেলাই হাতে অকণমানকৈ কোমল কোমল হাতেৰে হেঁচা মাৰি দিম অকণমান চেপেটা কৰি দিম মানে বহুত বেছি চেপেটা কৰি দিব নালাগে সেয়া আমাৰ কচৰিটো ৰেডি হৈ গ'ল ইয়াত মই সেম প্ৰচেছতে গোটেই কচৰিকেইটা বনাই ল'লোঁ মোৰ কচৰিকেইটা মিডিয়াম চাইজৰ কচৰি আছিলে আপোনালোকে ইয়াতকৈ ডাঙৰ চাইজৰো বনাই ল'ব পাৰে সেইটো নিজৰ হিচাপ অনুসৰি এড কৰি ল'ব আৰু বনাই ল'ব আৰু কচৰিটো বনাই হোৱাৰ পিছত আমি ফ্ৰাই কৰিবৰ কাৰণে তেল গৰম কৰি ৰাখিছোঁ ইয়াত মোৰ তেলটো একদম বহুত বেছি গৰম নাই কুহুমীয়া গৰমতকৈ অকণমান বেছি গৰম হ'ব আৰু গেছৰ ফ্লেমটো একেবাৰে ল' ৰাখি পেলাই মই কচৰিকেইটা এড কৰি দিম এটা এটাকৈ কচৰিটো এড কৰি পেলাই 1 মিনিটৰ কাৰণে কচৰিটোত হাত লগাব নালাগে 1 মিনিটমানৰ পিছত এখন চামুচ দি লৰাই দিম উল্টাই দিয়াৰ পিছত আপুনি হেতা ব্যৱহাৰ কৰিব পাৰে ইয়াত আৰু যেতিয়ালৈকে মানে কচৰিটো কালাৰ চেঞ্জ নহয় তেতিয়ালৈকে আমি কচৰিটো লৰাই মানে লৰাই থাকিবও নালাগে এনি টাইম কিন্তু লৰাই কৰি পেলাই মানে ইয়াৰ কালাৰটো চেঞ্জ হোৱালৈকে আমি ফ্ৰাই কৰিব লাগিব এইটো ইয়াৰ কচৰিটো কালাৰ চেঞ্জ হ'বলৈ 3 পৰা 4 মিনিট সময় লাগে আৰু গেছৰ ফ্লেমটো হাই ৰাখিব নালাগে ল' ফ্লেমতে আমি কচৰিকেইটা ফ্ৰাই কৰিব লাগিব অকণমান সময় লাগে বাৰু কচৰিকেইটা ফ্ৰাই কৰিবৰ কাৰণে যদি হাই ফ্লেমত ফ্ৰাই কৰে তেতিয়া ইয়াৰ কালাৰটো ওপৰৰ পৰা ৰঙা হৈ যাব আৰু ভিতৰৰ পৰা নিসিজিব কচৰিকেইটা তেতিয়া মানে পুৰা খাস্তা নবনিব মানে মচমচীয়া নহ'ব যদি আপুনি এনেকৈ ল' ফ্লেমতে 3 পৰা 4 মিনিটৰ কাৰণে ফ্ৰাই কৰে নহয় তেতিয়াহ'লে কচৰিকেইটা একদম ধুনীয়াকৈ খাস্তা বনিব ভিতৰৰ পৰাও মানে একদম ধুনীয়াকৈ সিজি যাব আৰু বাহিৰৰ পৰা ইয়াৰ কালাৰটো আহি যাব ইয়াত মোৰ 4 মিনিটত হৈ গ'ল মোৰ কচৰিটো কালাৰ দেখিছে আপোনালোকে কিমান ধুনীয়াকৈ ফ্ৰাই হৈ গ'ল আৰু কচৰিকেইটাত মই ইয়াত একো বেকিং পাউডাৰ বেকিং চ'ডা একোৱেই দিয়া নাছিলোঁ কিন্তু কিমান ধুনীয়াকৈ ফুলি গৈছে আপোনালোকে দেখি হয়তো গম পাই গৈছে এইখিনি মই উলিয়াই থৈ দিম এখন প্লেটত আৰু যোনখিনি এক্সট্ৰা আছে সেইখিনিও মই সেম প্ৰচেছতে ফ্ৰাই কৰি ল'ম প্ৰথমতে এটা এটাকৈ এড কৰি দিম গেছৰ ফ্লেমটো একেবাৰে ল' আছে মানে হাইটো মিডিয়ামো কৰিব নালাগে বা ল'টো মিডিয়ামো কৰিব নালাগে একেবাৰে ল' ফ্লেমতে কচৰিকেইটা আমি 3 পৰা 4 মিনিটৰ কাৰণে ফ্ৰাই কৰিব লাগে আৰু যদি কালাৰটো আপোনাৰ 3 মিনিটত বা 4 মিনিটত নাহে তেতিয়াহ'লে 1 মিনিটৰ কাৰণে আৰু ৰাখি দিব বহুতেই ধুনীয়া হয় এইদৰে কচৰিটো বনালে খাবলৈ আৰু আপুনি এইদৰে কচৰি বনাই যদি ভিতৰত আলু ষ্টাফিং নিদিয়ে অকল মগু দালি দিয়ে তেতিয়াহ'লে ৰাখিবও পাৰে ষ্ট'ৰ কৰি পেলাই আৰু ইয়াত মোৰ কচৰিকেইটা ৰেডি হৈ গ'ল ইয়াৰ কাৰণে মই 3-4টা জলকীয়া মানে কেঁচা জলকীয়া মাজেদি কাটি পেলাই সেইকেইটাও ফ্ৰাই কৰি লৈছোঁ কাৰণ কচৰিৰ লগত খাই পেলাই ভাল লাগে এই কচৰিটো আপুনি চাহৰ লগতো খাব পাৰে বা টমাটৰ কেটচপৰ লগতো খাব পাৰে বা ধনিয়া পুদিনাৰ চাটনিৰ লগতো খাব পাৰে বিৰাটেই টেষ্টি হয় এবাৰ ট্ৰাই কৰি চাব যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰি দিব শ্বেয়াৰ কৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব লগতে বেল আইকনটো প্ৰেছ কৰি দিব এনেকুৱা ভিডিঅ'বোৰ আগলৈ পাই থাকিবৰ কাৰণে আৰু এয়া চাওক কচৰিটো ভিতৰৰ পৰা মই ভাঙি দেখাই দিছোঁ কিমান ধুনীয়াকৈ ফুলিছে কচৰিটো খাবলৈ বিৰাটেই টেষ্টি হয় এবাৰ ট্ৰাই কৰি চাব আপোনাৰ ঘৰৰ সকলোৱে ভাল পাব আৰু আমি যিহেতু আটা দি বনাইছোঁ এইটো হেল্থিও হয় খাব পাৰে মানে ময়দা থাকিলে হয়তো অকণমান শৰীৰৰ কাৰণে ক্ষতিকাৰক হয়